তো হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল জ্ঞান প্ৰকাশ আসাম। তো আপুনি যদি বড়োলৈ ইউনিভাৰ্চিটিৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে, আমাৰ এই ইবুকখন লৈ ল'ব। ইয়াতে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰটো পাবই, লগতে বহুত মানে 3000 প্লাছ বিভিন্ন গভৰ্ণমেণ্ট এক্সামত অহা এম চি কিউবোৰ পাই যাব চিলেবাছ ৱাইজ। অ'কে, তো বহুত বহুত ইম্পৰ্টেণ্ট হয় সেইকাৰণে। লগতে আমাৰ এই টিচিং এপটিটিউডৰ কাৰণে এখন এই ইবুক আছে, তো এইখনো বহুত ইম্পৰ্টেণ্ট। ইয়াতেও 800 প্লাছ এম চি কিউ আছে। যদি এইখন লয় আৰু টিচিং এপটিটিউডৰ কাৰণে আই থিংক আৰু চাব নালাগে। অ'কে, তো এই দুখন লৈ ল'ব আপুনি বড়োলৈ ইউনিভাৰ্চিটিৰ, বহুত মানে হেল্পফুল হ'ব আৰু বহুত কুৱেশ্যন আপুনি এটেম্প্ট কৰিব পাৰিব। তো মানে তাৰপিছত কথাটো হ'ল যে কেনেকৈ বাই কৰিম, এইটো বহুতে নাজানে যে পিডিএফ ফাইল হয়, ইবুক মানে পিডিএফ ফাইল। ইয়াতে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাতে পে'মেণ্ট কৰাৰ লগে লগে আপুনি পাই যাব, গুগল ড্ৰাইভত বা ইমেইলত যাব। আৰু যদি তেনেকুৱা প্ৰব্লেম পায় তেনেহ'লে ইয়াতে হোৱাটছআপ নাম্বাৰ দিয়া আছে, হোৱাটছআপ কৰিলে মই আপোনাক চেণ্ড কৰি দিম। ইয়াতে বহুতে সুধি আছিলে কি কি আপলোড কৰিব লাগে বড়োলৈ ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চ এপ্লাই কৰোঁতে। প্ৰথমে ইয়াতে চাওক আপোনাৰ যিটো এইচ এছ এল চি যিটো পাছ চাৰ্টিফিকেট আছে, ইয়াতে আপলোড কৰিব লাগিব। এণ্ড দেন এইচ এছ মাৰ্কছ আপলোডত ক্লিক কৰিলে কিন্তু ইয়াতে আপোনাৰ গেলাৰীৰ পৰা আপলোড কৰি যাব। তাৰপিছত এইচ এছ মাৰ্কশ্বীট ইয়াতে আপলোড কৰিব লাগিব। এণ্ড দেন এইচ এছৰ যিটো এইচ এছ এল চিৰ যিটো এডমিট কাৰ্ড আছে, এণ্ড এইচ এছ পাছ চাৰ্টিফিকেট, গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বীট, এণ্ড দেন গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট, গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন, তাৰপিছত এইচ এছ এল চিৰ মাৰ্কশ্বীট ইয়াতে দিব লাগিব, কাষ্ট চাৰ্টিফিকেট ইয়াতে দিব লাগিব, এণ্ড দেন পাছবুক আপোনাৰ, অ'কে, বেংকৰ এটা পাছবুক লাগিব, গেপ চাৰ্টিফিকেট। এটা বেলেগ এটা ভিডিঅ' বনাম গেপ চাৰ্টিফিকেট লৈ, বহুতৰ বহুত কনফিউজ আছে। তাৰপিছত ডমিচাইল মানে যিকোনো এটা চাৰ্টিফিকেট আপলোড কৰি দিব বেংকৰ, কি কয় আপোনাৰ আধাৰ, ভোটাৰ কাৰ্ড, তাৰপিছত ডি এ চি যিটো বনাইছিলে চাৰ্টিফিকেটটো, সেইটো ইয়াতে আপলোড কৰি দিব লাগিব। ডি এ চি মানে যিটো ইউনিকাৰি, তেনেকৈ এটা তাৰপিছত এটা আপলোড কৰি আছোঁ। আৰু বস্তু এটা, পি ডি এফ ফাইলত কিন্তু আপলোড কৰিব লাগিব, বাকী ফাইল ইয়াতে একচেপ্ট নকৰিব। অ'কে, পি ডি এফ ফাইলটো কেনেকৈ বনাব লাগে সেইটো বহুতে নাজানে। তো ইয়াতে ছেভ নেক্সটত ক্লিক কৰিলোঁ, মই সোনকালে কৰি আছোঁ, কিছুমান বহুত লং প্ৰচেছ হয় বড়োলৈ ইউনিভাৰ্চিটিত। তো ছেভ নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে এনেকৈ আহি যাব আপোনাৰ গোটেই ডিটেইলছখিনি। অলপ পিছত লোডিং কৰিব যদি দিয়ে তেনেহ'লে ইয়াতে এটাৰ পিছত এটা ষ্টেপবিলাক চাব পাৰিব। তো মই ইয়াতে জাষ্ট কমপ্লিট মাই এপ্লিকেশ্যনত ক্লিক কৰি দিম। কমপ্লিট মাই এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰে পে'মেণ্ট ডিটেইলছখিনি আহি গৈছে। বড়োলৈ ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেঞ্চৰ কাৰণে যদি এপ্লাই কৰে আপোনাৰ কিমান পে'মেণ্ট কৰিব লাগিব, ইয়াতে আছে ফিজ ষ্ট্ৰাকচাৰটো 700। আৰু তাৰপিছত আই এগ্ৰি ইয়াতে দ্য পে'মেণ্ট ক্লিক কৰিব, এণ্ড দ্য মেক পে'মেণ্ট। অ'কে, তাৰপিছত অট'মেটিকেলি এইখিনি বস্তু ডিডাক্ট হৈ যাব, অট'মেটিকেলি কাম কৰিব, আপোনাৰ একো কৰিব নালাগে ইয়াতে। তাৰপিছত অট'মেটিকেলি বেলেগ এটা ছাইটত ৰিডাইৰেক্ট কৰি লৈ যাব, ইয়াতে চাওক। অ'কে, ইয়াতে কিন্তু অলপ টাইম লাগিব পাৰে, কাৰণ মোৰ বহুত টাইম লাগিছে, শ্বৰ্টকাট মাৰি দিছোঁ ইয়াতে কাট কৰি কেনে। তো তাৰপিছত ইয়াতে পে'মেণ্টৰ ডিটেইলছখিনি আহি গৈছে, আৰু মানে কিছুমান অলপ টকা বেছি ৰাখিছে ইয়াতে, 750 আছিলে 768 হৈছে পে'মেণ্ট বেংক চাগে, ইয়াতে বেংকৰ চাৰ্জ কাটিব। তো ইয়াতে বিভিন্ন অপশ্যন আছে, যেনেকুৱা আপোনাৰ ইউ পি আই আছে, ৰিৱৰ্ড আছে, গুগল পে', নেট বেংকিং, অ'কে, ভীম ইউ পি আই, পে'টিএম আছে। তো ইয়াতে যিটো আপোনাৰ সুবিধা হয় সেইটো হেৰি কৰি দিব। এতিয়া গুগল পে'ৰ যদি কৰে, এতিয়া গুগল পে' ইউ পি আই আইডিটো বহাই কেনে এতিয়া মেক পে'মেণ্ট আহিব। ইউ পি আইটোতো জানেই আপোনাৰ যিটো ইমেইল আই ডিৰ নিচিনা হয়, @okay SBI বা @ কিবা কিবি থাকে, তো সেইবোৰ হৈছে ইউ পি আই। আগলৈ ভিডিঅ' পাবলৈ এই চেনেলটি ছাবস্ক্রাইব কৰি ৰাখিব, বড়োলৈ ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি হওক। অ'কে, চ' ধন্যবাদ।